হেল্ল' ফেমিলি, আশা কৰিছোঁ আপোনালোকে সকলোৱে ভাল, ময়ো ভাল। আজিৰ ভিডিঅ'টো হৈছে মানে আপোনালোকৰ বাবে তিনিটা আঁচনি লৈ আনিছোঁ, যি তিনিটা আঁচনি আপোনালোকে ঘৰতে বহি অনলাইন মোবাইলৰ জৰিয়তে কৰিব পাৰিব, অন্যথা আপোনালোকে অফলাইনো কৰিব পাৰিব। সেই আঁচনিসমূহ কি আঁচনি হয়, কেনেকৈ এপ্লাই কৰিব, সকলো ইনফৰ্মেশ্যনৰ লগত আজিৰ ভিডিঅ'টো ব্লগ ভিডিঅ'টো আৰম্ভ কৰোঁ। ভিডিঅ'টো আৰম্ভ কৰাৰ আগতে আপোনালোকলৈ এটাই ৰিকুৱেষ্ট, এতিয়ালৈ যদি চেনেলটো ছাবস্ক্ৰাইব কৰা নাই প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব, ভিডিঅ'টো এটা লাইক কৰি দিব আৰু ভিডিঅ'টো আপোনালোকৰ বন্ধু বান্ধৱ সকলোলৈ শ্বেয়াৰ কৰি দিব। ব্লগ ভিডিঅ'টো আৰম্ভ কৰোঁ। আমাৰ প্ৰথম আঁচনিটো হ'ল প্ৰধানমন্ত্ৰী আৱাস যোজনা ঘৰ। আপোনালোকে এই ঘৰত কেনেকৈ এপ্লাই কৰিব, কি কি নথি পত্ৰ লাগিব, সকলো ইনফৰ্মেশ্যনৰ লগত প্ৰথমে আমি জানিলোঁ এই আঁচনিৰ পৰা আমাৰ লাভসমূহ কি কি লাভ পাওঁ। আপোনালোকে যদি পাহাৰীয়া অঞ্চল নহয় তেতিয়াহ'লে আপোনালোকে 1,20,000 টকা পাব আৰু মিস্ত্ৰী আপোনালোকে দিবলৈ 30,000 টকা এক্সট্ৰাকৈ পাব। আৰু আপোনালোকে যদি পাহাৰীয়া অঞ্চল হয় তেন্তে আপোনালোকে 1,30,000 টকা পাব আৰু মিস্ত্ৰীক দিবলৈ আপোনালোকে 30,000 টকা পাব। লগতে আপোনালোকে এটা চৰকাৰী টয়লেট লাভ কৰিব পাৰিব। আপোনালোকে ইয়াত 12,000 টকা বুলি আছে কিন্তু আপোনালোকে ইয়াত 18,000 টকা লাভ কৰিব পাৰিব এই আঁচনিৰ জৰিয়তে। তাৰপিছত আমি ইয়াৰ এই আঁচনিৰ আবেদনৰ প্ৰক্ৰিয়াটো জানিম। আপোনালোকে অনলাইন কৰিবৰ কাৰণে এই ব্লু কালাৰৰ লিংকটো দিয়া আছে, আপোনালোকে এই লিংকত ক্লিক কৰি এটা ফৰ্ম আহিব, সেই ফৰ্মটো ফিল আপ কৰি আপোনালোকে ছাবমিট কৰি দিলে আপোনালোকৰ অনলাইন কামটো কমপ্লিট হৈ যাব। তাৰপিছত আপোনালোকৰ নথি পত্ৰ কি কি লাগিব আপোনালোকে ইয়াত চাব পাৰে, আধাৰ কাৰ্ড, বেংক জব কাৰ্ড, বেংক পাছবুক, স্বচ্ছ ভাৰত মিছন মানে চৰকাৰী টয়লেটত এপ্লাই কৰা আইডিটো লাগিব আৰু আপোনাৰ কোনটো ঘৰত থাকে সেই ঘৰৰ একপি ফটো মাৰি পঠাব লাগিব। ইমানে আপোনালোকে কৰিলে চৰকাৰী ঘৰৰ মানে চৰকাৰী ঘৰখন লাভ কৰিব পাৰিব। আমাৰ নেক্সট আঁচনিখন হ'ল স্বচ্ছ ভাৰত মিছন, অৰ্থাৎ চৰকাৰী টয়লেট কেনেকৈ এপ্লাই কৰিব তাৰ বিষয়ে। আপোনালোকে যদি এতিয়ালৈ চৰকাৰী টয়লেটৰ এটা এপ্লাই কৰা নাই, আপোনালোকে এই আঁচনিত কেনেকৈ চৰকাৰী টয়লেটৰ এপ্লাই কৰিব যদি আপোনালোকে নাজানে তেন্তে কমেণ্ট কৰি জনাব, মই তাৰ বিষয়েও এটা ভিডিঅ' আপোনালোকক বনাই দেখুৱাই দিম। আৰু আপোনালোকে যদি চৰকাৰী ঘৰত এপ্লাই কৰিব মানে প্ৰব্লেম সেইটো মই আপোনালোকক দেখাই দিম। তাৰপিছত আমাৰ নেক্সট আঁচনিটো এইটোৱে আছিলে, আপোনালোকে চৰকাৰী টয়লেটৰ যদি এপ্লাই নকৰে আপোনালোকে চাইছে চৰকাৰী ঘৰো এপ্লাই কৰিব নোৱাৰিব, আপোনালোক মানে তাৰ আইডিটো লাগে, আপোনালোকে গম পালে। আমাৰ দ্বিতীয়খন আঁচনি হ'ল আমাৰ প্ৰধানমন্ত্ৰী উজ্বলা যোজনা 2.0, অৰ্থাৎ চৰকাৰী গেছৰ কেনেকৈ এপ্লাই কৰিব। আপোনালোকে চৰকাৰী গেছৰ এপ্লাই কৰিবৰ কাৰণে আপোনালোকে ইয়াত এটা অপশ্যন চাব পাৰিছে, অনলাইন পৰ্টেল বুলি অপশ্যনটো আছে যে এই অপশ্যনটোত ক্লিক কৰি দিব। এই অপশ্যনটোত ক্লিক কৰাৰ লগে লগে আপোনালোকে তিনিটা গেছ চাব পাব, ইন্ধন গেছ, ভাৰত গেছ আৰু GAS গেছ। আপোনালোকে যোনটো এপ্লাই কৰিব খুজিছে তাৰ কাৰণে আপোনালোকে ক্লিক হেয়াৰ টু এপ্লাই আছে যে এই অপশ্যনটোত ক্লিক কৰি এটা ফৰ্ম হ'ব, সেই ফৰ্মটো ফিল আপ কৰি আপোনালোকে জমা দিলে আপোনালোকৰ গেছৰ বাবে এপ্লাই প্ৰচেছটো কমপ্লিট হ'ব। আৰু আপোনালোকে যদি এই তিনিটা আঁচনিৰ বাবে এপ্লাই কৰিব নাজানে তেন্তে আপোনালোকে কমেণ্ট কৰিব, মই তিনিটাৰে বেলেগ বেলেগকৈ ভিডিঅ' বনাই আপলোড কৰি দিম। আৰু এটা কথা, আপোনালোকে যদি এতিয়াও চেনেলটো ছাবস্ক্ৰাইব কৰা নাই প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব, ভিডিঅ'টো এটা লাইক কৰি দিব আৰু ভিডিঅ'টো আপোনালোকৰ বন্ধু বান্ধৱীলৈ শ্বেয়াৰ কৰি দিব। পুনৰ এটা লগ পাম নতুন ভিডিঅ'ত, ধন্যবাদ।